ফ্ৰেণ্ডছ, গুড মৰ্নিং। আজি ৰাতিপুৱাৰ পৰা মোৰ ব্লগটো ষ্টাৰ্ট কৰিবলৈ ওলাইছোঁ আৰু আজি আমি মেডিকেললৈ যাম। শংকৰদেৱ, মাৰ গাটো অলপ ভাল নাই, দেখাই আহিম আৰু বজাৰ চজাৰো কৰি আহিব লাগিব কিবা এটা। আপোনালোকে চাই থাকিব ভিডিঅ'টো শেষলৈকে। এতিয়া ওলালোঁ আৰু যাবলৈ, আমি মানুহজন, মই আৰু মা যাম। চাই থাকক তেতিয়াহ'লে ভিডিঅ'টো। এতিয়া আমি গৈ আছোঁ মাটি পালোহি। এইখন হৈছে তাঁতৰশালৰ ঘৰ, সেই তাঁতৰশাল আছে আৰু তাত মানুহবিলাকেও কাম চলাইছিলে, এতিয়া নাই চলোৱা, বন্ধ হৈ আছে। এতিয়া আমি চেঁচা তিনিআলি পালোহি। চেঁচা তিনিআলি দোকানখনৰ ওচৰতে ৰখিছোঁ, মায়ে গাড়ীত আহি আছে, আহি নাই পোৱাহি, সেইকাৰণে আমি ৰৈ আছোঁ। এতিয়া ৰখি আছে এই বগা গাড়ীখনতে আহি পালেহি। এতিয়া এইখন তাত ৰখিছোঁগৈ, আমিও এতিয়া যাম আৰু। আছোঁ, হাজবেণ্ড ৰৈ আছে। আৰু এতিয়া চেঁচা তিনিআলিৰ পৰা অকণমান আগলৈ মৈদাম আছে, ৰজাৰ দিনৰ মৈদাম, অকণমান ডাঙৰ ডাঙৰ, তাত পালোহি আমি। এতিয়া আমি চুকাফা তিনিআলি পালোহি। চুকাফা তিনিআলি এটা বগীবিল মাজুলী যায় আৰু এইটোৱে হ'ল চুকাফা ভৱন। চুকাফাত মূৰ্তি এটা বনাই থৈছে। এইখন গাড়ীতে মায়ে গৈ আছে আৰু আমি পিছে পিছে গৈ আছোঁ দুয়োটাই। চক, এইখন গৈ আছে। এতিয়া আহি আমি ষ্টেণ্ড পালোহি আৰু মাৰ কথাটো উঠাবলৈ গৈছে। চক, এতিয়া আমি আহি শংকৰদেৱ পালোহি। সোমাই গৈছোঁ ভিতৰলৈ, মা আৰু হাজবেণ্ড আগতে গ'ল, মই সোমাই গৈ আছোঁ। তাৰপিছত কি কৰিব লাগিব চাই থাকিব। মায়ে এতিয়া এক্সৰে ৰুমলৈ সোমাইছে, এক্সৰে কৰিব। এক্সৰে কৰা হ'ল আৰু এতিয়া ই চি জি কৰিবলৈ সোমাই বহি আছে। এতিয়া দিলে যাব আৰু, এতিয়া বহি আছে। মাৰ এক্সৰে আৰু এইবিলাক কৰা হৈ গ'ল আৰু সেইটো কাৰণে দুটা বজাত ৰিপৰ্ট দিব, সেইকাৰণে মাক বহাই থৈ আমি অলপ ওলাই আহিলোঁ মাৰ গেটলৈ বুলি। ৰিলায়েন্সৰ গেট লৈ আহিছোঁ, শংকৰদেৱৰ ওচৰতে আছে। ভাবিলোঁ ইয়াত সোমাই যাওঁচোন, সোমাই নাই পোৱা, নতুনকৈ বনাইছিলে, সেইকাৰণে এতিয়া সোমাই যাওঁ বুলি আহিলোঁ। চাওঁচোন কি কি বস্তু আছে ইয়াত, আপোনালোকেও চাই থাকক। এখন মাৰ্কেটত খালি খোৱা বস্তু এইবিলাকেই পাব, ফল মূলৰ পৰা আদি কৰি সকলোবিলাক বস্তুৱে পাব, কিটচেনৰ বস্তুও পাব। কিন্তু অকল কাপোৰ কানিবোৰ, এইবোৰ পিন্ধা বস্তুবিলাক নাই আৰু, অকল খোৱা বস্তু আছে। এতিয়া মেডিকেলৰ পৰা ৰিলায়েন্স মাৰ্কেট বুলি আছিলে, শংকৰদেৱৰ অকণমান আগলৈ আছে ৰিলায়েন্স মাৰ্কেট, তাত আহিছোঁ, চাওঁ কি কি বস্তু। আহি সোমাই নাই পোৱা, আজি সোমাইছোঁ, তেনেকৈ চাই লওঁ কি কি বস্তু পায়, লৈ লওঁ তাৰপৰা। বুচুৱাক পৰা বিস্কুটে বিস্কুট এইবিলাক, আৰু এইবিলাক হৈছে কিটচেনৰ বস্তু আছে, বটল আছে, মগ চব পাব ইয়াত। খালি অকল পিন্ধা বস্তু নাপায়। আমাৰ বস্তু লোৱা হ'ল, আমি এতিয়া যাওঁ। ওপৰ মহলাত আছোঁ, তললৈ গৈছোঁ আৰু এইফালে এতিয়া যাওঁ। লিপখন দেখাব লাগিব, দেখুৱাই আছে হাজবেণ্ডে। তাৰপিছত এতিয়া যাওঁ। এতিয়া আমি এটিএমলৈ আনিছোঁ, তাৰপিছত
আকৌ যাম ৰিপৰ্ট ল'বলৈ আছে 2002 ৰিপৰ্ট শংকৰদেৱলৈ যাম। চাওক এ টি এমৰ ভিতৰতো এইবিলাক কাজিৰঙাৰ ফটো আছে, গড় তাৰপৰা ৰংঘৰ কাৰেংঘৰ ফটো আছে, ইমান ধুনীয়াকৈ লগাই থৈছে বদল। এতিয়া ভোক লাগিছে, আমি খাবলৈ গৈছোঁ কথা এয়া পাওঁ খাব। আৰু এতিয়া 1:30 বাজিলে আৰু ভোকো লাগিছে, সেইকাৰণে কিবা এটা খাই যাওঁ। তাৰপিছত মায়ে এইবিলাক খাব নোৱাৰে, সেইকাৰণে ব্ৰেড আৰু কি পাওঁ ৰুটি চুটি খোৱাব লাগিব। এতিয়া চাওমিন দিছে, চাওমিন খাম। তেল দিয়া বস্তু খাবলৈ নোৱাৰে, সেইকাৰণে ৰুটি নবনালে সেইকাৰণে মানে ব্ৰেডকে কিনিছোঁ, লাল চাহৰ লগত চেনি খাই বৈ হ'ল। আৰু এতিয়া আমি আকৌ হস্পিটেললৈ গৈছোঁ শংকৰদেৱলৈ। চব পিছফালে মা আহি আছে, আৰু 2 বাজিলে এতিয়া ৰিপৰ্ট আহি ৰিপৰ্ট দিব এতিয়া, সেইকাৰণে আমি বহি আছোঁ ৰিপৰ্ট ল'বলৈ। এতিয়া ৰিপৰ্ট আহিলে আনিব যাব এতিয়া কাউণ্টাৰৰ পৰা ৰিপৰ্ট চিপৰ্ট লৈ এতিয়া 2টাজনক দেখাই ল'মগৈ। এতিয়া যাব লাগিব 4:30 পৰা আছে, আমি তাত ৰ'বগৈ লাগিব অলপ। এতিয়া যিহেতু 2:30 বাজিছে, এতিয়া আমি শংকৰদেৱৰ পৰা ওলাই আহিলোঁ আৰু ডক্টৰজনক চেম্বাৰত দেখুৱাব লাগিব, সেইটো কাৰণে 4:30 আহিবহে তেখেত, সেইটো কাৰণে আমি ইমান দেৰি কি কৰি থাকিম বুলি বিশালতে সোমালোঁ আৰু আৰু এতিয়া বিশালত অফাৰ দি আছে। আৰু এতিয়া বটল চটল কিবা কিবি লৈ লৈছো, এতিয়া পেমেণ্ট কৰিবলৈ 7 মিনিট লাইন পাতি আছে, তাৰপিছত আমি যাব লাগিব। ডক্টৰক দেখুৱাই মেলি আহিলোঁ, এতিয়া বৰবুৰা পালোহি। এতিয়া আমি বৰবুৰা পাইছোঁহি আৰু ভাবিলোঁ বৰবুৰা আজি দেওবৰীয়া বজাৰ বহে, দেওবাৰে বৰবুৰাত ডাঙৰকৈ ভাবিলোঁ এইবিলাক শাক পাচলি লৈ যাওঁ, শাক পাচলি যিহেতু নাইকিয়া হৈ আছে ঘৰত লৈ যাওঁ বুলি ভাবিলোঁ, বজাৰলৈ যাওঁ। এটা শাক পাচলি লৈ আছে, লৈ মেলি এতিয়া যাবগৈ লাগিব বজাৰ কৰি শেষ হ'ল আৰু এতিয়া ঘৰত যাব লৈছোঁ। আৰু নিজাওঁ এতিয়া বজাৰ চজাৰ কৰি আহিলোঁ আৰু এফালে মোনা ভৰাই লৈছোঁ আৰু ঘৰলৈ আহি এতিয়া কাপোৰ চাপোৰ সলালোঁ। আৰু আজিলৈ মোৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ, যদি ভাল লাগিলে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰি দিব, লগতে ছাবস্ক্রাইবও কৰি দিব যদি ভাল লাগিলে। আৰু তেতিয়ালৈ আহোঁ, বাই বাই, গুড নাইট।